এটা দুৰন্ত ঘোঁৰাই চেকুৰিব, গভীৰ নিশা নিলিখা কবিতাবোৰে বুকু পুৰিব, মগজু উল্কা হ'ব। বিশ্ৰাম নাই, বিৰাম নাই দি থকতো সপোনতো, ফুটনোটবোৰে ক্ষুদ্ৰ স্ফুলিংগ হৈ একোটা খোজ মাৰি মুহূৰ্তৰ বাবে জীয়াই ৰাখিব এবিন্দু বৰ্তমানক। সেই বিন্দুৰ পিছত বিন্দু যোগ দি বিচ্ছেদৰ অন্তৰাবোৰ, বিয়োগৰ অংকবোৰ পাৰ হৈ চুচৰি আহি থাকে সংসাৰ সাগৰৰ নীলা শামুক। এই বাটত হেনো থাকে সুখ সৌন্দৰ্য আৰু সুগন্ধও, কিন্তু অপূৰ্ণখিনি পূৰ্ণ কৰে কাল সৰ্পৰ দংশনে, বিনা মেঘৰ বজ্ৰপাতে। সংগীতেৰে মুখৰিত আমাৰ এখন সৰু পৃথিৱী এদিন হঠাৎ নিস্তব্ধ হৈ যায়, ঠিক যেন এখন ভৰা নদীয়ে গতি সলায়, সুঁতি সলায়, ঘাট সলায়। এতিয়া নিৰ্মাণ হৈ আছে ভগ্নাৱশেষৰ ওপৰত নতুন আধাৰশিলা। চৌপাশে সকলোৱে দেখা পোৱা মনোৰম ফুলৰ পয়োভৰ, ভিতৰত কোনেও নেদেখা নপঢ়া এটা নীৰৱ কবিতা।